নিদাই পুখুরীত বোমা উদ্ধার। শিবসাগর জেলাৰ নিদাই পুখুৰী আৰক্ষী চকীৰ অন্তৰ্গত পাৰলিগুৰিত বোমা উদ্ধাৰ হোৱা ঘটনাই ৰহস্যৰ সৃষ্টি কৰিছে। জানিব পৰা মতে নিদাই পুখুৰীৰ পৰা বাম ৰজাবাৰী সংযোগী ভীমবৰ দেউৰী পথত অৱস্থিত উক্ত স্থানত শ্ৰমিকে পথৰ কাম কৰি থাকোঁতে বোমাটো উদ্ধাৰ কৰে। ইফালে নিদাই পুখুৰী আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ বোমাটো উদ্ধাৰ কৰি ৰজাবাৰী ব্ৰহ্মপুত্ৰৰ দিশে লৈ যায়। উল্লেখ হৈছে লোকসভা নিৰ্বাচনৰ সময়তে হঠাৎ বোমা উদ্ধাৰ হোৱাৰ খবৰে ৰাইজৰ মাজত আতংকৰ সৃষ্টি কৰিছে। ডিমৰ পৰা দীপক বৰাৰ প্ৰতিবেদন, পাব্লিক প্ৰেছ। নিদাই পুখুৰীত বোমা উদ্ধাৰ। শিৱসাগৰ জিলাৰ নিদাই পুখুৰী আৰক্ষী চকীৰ অন্তৰ্গত পাৰলিগুৰিত বোমা উদ্ধাৰ হোৱা ঘটনাই ৰহস্যৰ সৃষ্টি কৰিছে। জানিব পৰা মতে নিদাই পুখুৰীৰ পৰা বাম ৰজাবাৰী সংযোগী ভীমবৰ দেউৰী পথত অৱস্থিত উক্ত স্থানত শ্ৰমিকে পথৰ কাম কৰি থাকোঁতে বোমাটো উদ্ধাৰ কৰে। ইফালে নিদাই পুখুৰী আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ বোমাটো উদ্ধাৰ কৰি ৰজাবাৰী ব্ৰহ্মপুত্ৰৰ দিশে লৈ যায়। উল্লেখ হৈছে লোকসভা নিৰ্বাচনৰ সময়তে হঠাৎ বোমা উদ্ধাৰ হোৱাৰ খবৰে ৰাইজৰ মাজত আতংকৰ সৃষ্টি কৰিছে। ডিমৰ পৰা দীপক বৰাৰ প্ৰতিবেদন, পাব্লিক প্ৰেছ।